ব্যবসায়ীর মাইলস্টোন শ্রীরামকাটা বেলতলার কত অবস্থিত শ্রীরামকাটা তিনি মাফিয়ার নিয়ন্ত্রণত কলা হীরার ব্যবসায় নাসির আলী দীপক পাপ্পু সিংর চেহারা চাওক চোরাং কইনাদীপুর পৰা গ্রাউন্ড জিরো রিপোর্ট মুসারুদ্দিন আহমেদে প্রাগ নিউজক কি কৈছিল সাতাইশ নভেম্বরের মাজনিশা গুয়াহাটির গড়চুকর নিকটবর্তী বড়াগাঁওত পরিবহন বিভাগের হাতত ধরা পড়েছিল দুখন কৈ চোরাং কয়লা পরিবাহী ট্রাক ট্রাক দুখনের নম্বর আছিল এ এস টু ফাইভ সি সি ফাইভ সিক্স সেভেন ওয়ান আর এ এস ওয়ান থ্রি সি ফাইভ নাইন জিরো এইট জব্দকৃত ট্রাক দুখনের গড়াকী আছিল মুসারুদ্দিন আহমেদ আর মতিউর রহমান ইয়াৰে মুসারুদ্দিন আহমেদে প্রাগ নিউজৰ সন্মুখত স্পষ্টভাৱে বেলতলাৰ শ্রীৰাম ৱে ব্ৰিজৰ পিছফালে থকা দীপক ৰাভাৰ কয়লাদীপুৰ পৰা কয়লা উঠোৱাৰ কথা স্বীকাৰ কৰিছিল পুনৰ শুনক মুসারুদ্দিন আহমেদৰ বিস্ফোৰক স্বীকাৰোক্তি এতিয়া এই যিজন দীপুৰ পৰা আনিছিলে আপোনালোকে সেই মানুহজনৰ নাম কি দীপক বুলিয়ে জানো নহয় দীপুটো কোনখিনিত আছে আপুনি যোৱা নাছিলে উঠোৱাৰ সময়ত শ্রীৰাম কাটাৰ ওচৰতে আছে মানুহজনৰ নাম দীপক তেওঁ ডিপুৰ পৰা উঠাইছিলে আৰু চালান নোহোৱা কয়লা তেওঁ আনি বিক্ৰী কৰিছিলে ইহঁতক নহয় জানো বেলতলাৰ চোৰাং কয়লা ডিপুত প্ৰাগ নিউজ কলা হীৰাৰ চোৰাং ব্যৱসায়ৰ অনুসন্ধানৰ বাবে প্ৰাগ নিউজৰ সাংবাদিকৰ দল পোনে পোনে উপস্থিত হৈছিল বেলতলাত বেলতলাৰ শ্ৰীৰাম ৱে ব্ৰিজৰ পিছফালে অশোক লেলেণ্ড মটৰ কোম্পানীৰ ৱৰ্কশ্বপৰ গাতে লাগি থকা কলা হীৰাৰ চোৰাং ডিপু কেইটাত প্ৰাগ নিউজৰ সাংবাদিক উপস্থিত হোৱাৰ মাত্ৰকে ডিপু কেইটাত ট্ৰাকৰ পৰা কয়লা উঠোৱা নোমোৱাত ব্যস্ত শ্ৰমিকসকল ফৰিং চিটি কাটিছিল সাংবাদিকৰ দলৰ আকস্মিক আগমনত সন্ত্ৰস্ত হৈ উঠিছিল সকলো কয়লা দ্বীপৰ মানুহৰ একেটাই কথা চোৰাং কয়লা দ্বীপত লগ পোৱা শ্ৰমিক মহৰী দালাল সকলোৰে একেটাই কথা বৰ্তমান কয়লাৰ ব্যৱসায় বন্ধ হৈ আছে কয়লা মাফিয়া নাছিৰ আলী দীপক ৰাভা পাপ্পু সিঙৰ কোনোজনকে তেওঁলোকে চিনি নাপায় দীপক চিনি পায় নেকি নাপাওঁ চিনি নাপাওঁ মই পাপ্পু সিঙক মই চিনি নাপাওঁ মই এতিয়া কয়লাৰ কাম কৰে আপুনি কয়লাৰ কাম কৰে কয়লা বন্ধ আছেনে দুই বছৰৰ পৰা বন্ধ আছে কয়লা নাছিৰ আলীক চিনি পায় নেকি না দীপক সিঙক না পাপ্পু সিঙক না প্ৰাগ নিউজৰ সফল অভিযান চোৰাং কয়লা দ্বীপৰ শ্ৰমিক মহৰী দালাল সকলোৰে মুখবোৰ কয়লা মাফিয়া নাছিৰ আলী দীপক ৰাভাই আৰু পাপ্পু সিঙে আগতীয়াকৈ বন্ধ কৰিবলৈ সক্ষম হ'লেও প্ৰাগ নিউজৰ অনুসন্ধান ব্যৰ্থ কৰিবলৈ তেওঁলোক মুঠেও সক্ষম নহ'ল এই অনুসন্ধানৰ সময়তে প্ৰাগ নিউজৰ সাংবাদিকে অতি বিচক্ষণতাৰে কয়লা মাফিয়া নাছিৰ আলী দীপক ৰাভাই পাপ্পু সিঙৰ স্পষ্ট ভিজুৱেল সংগ্ৰহ কৰিবলৈ সম্পূৰ্ণ সক্ষম হয় ভিডিঅ' জাৰ্নেলিষ্ট বিকাশৰ সৈতে ভাস্কৰ জ্যোতি দাস প্ৰাগ নিউজ